সপোন এটাই বাট হেৰায়। কথা বিকাশ শৰ্মা। সন্ধিয়াৰ পখিলা খেদা বাটত সপোন এটাই বাট হেৰায়। বাৰিষাৰ বৰষুণ জাকত তিতি বুৰি গোটেই ৰাতি সপোনৰ ৰং বুটলি অবাটেৰে গৈ নিজৰ বাট হেৰুৱাওঁ। সপোনবোৰ যেতিয়া গাত ভেজা দিব পাৰে, তেতিয়াই সুখবোৰে ৰাতিৰ উৎসৱ পাতে। উতনো আকাশে যেতিয়া কথা পাতে সেউজীয়াৰ লগত, তেতিয়া সন্ধিয়াৰ অলিক সপোনে ডুব খাই ভোক আৰু পিয়াসৰ সাগৰত। হৃদয়খনৰ বন্ধ দুৱাৰ খুলি গোটেই ৰাতি জোনাকৰ পোহৰত মৌন হৈ পৰিলো। এজাক চৰায়ে যেতিয়া কথা পাতে মোৰ পদূলিত, তেতিয়া সপোনৰ দেহাটো ৰাতিৰ আন্ধাৰত অনাই বনাই ঘূৰি ফুৰে। কিছু সময় পিছত গছৰ ফাকেৰে সপোনটো আহি অসহায় কৰি পেলালে।